নমস্কাৰ, আকৌ ধুনীয়া ৰিলছ আপোনালোকৰ বাবে। এইযোৰ হৈছে চিল্ক কটনৰ, খুবেই ধুনীয়া। কালাৰটো অকণমান পেৰট গ্ৰীণত অকণমান লাইট টাইপত বনোৱা হৈছে, খুব ধুনীয়াকৈ এনেকৈ বুটা কৰা হৈছে। এখন হ'ব মেখেলাখন, এইযোৰ ল'ব পাৰিব 1750। আৰু এইযোৰ হৈছে খুবেই ধুনীয়া চিল্ক কটনৰ, গুণা আৰু সূতা ধুনীয়াকৈ কৰা হৈছে। কালাৰটো যে একেবাৰে লাইট কালাৰ হয়, খুব মৰম লগা। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ আমাৰ 9678284538 নম্বৰত যোগাযোগ কৰিবলৈ নাপাহৰিব। আৰু আপোনালোকে, আমাৰ লাইভটো হৈ গৈছে অকণমান আগত, তাতে যদি কিবা ল'বলৈ ইচ্ছা আছে বা স্ক্ৰীনশ্বট ৰাখিছে, তেনেহ'লে আপোনালোকে 9678284538 এই নম্বৰটোত যোগাযোগ কৰিব। যিহেতু আমাৰ অলৰেডি 700 যিটো আগৰ হোৱাটছআপ নম্বৰ আছিলে, এই নম্বৰটো বেন হৈ গৈছে। গতিকে তাতে যদি মেছেজ কৰি আছে, আমি তাত চিন কৰিব পৰা নাই, হোৱাটছআপটো অলৰেডি নাইকিয়া হৈ গ'ল। গতিকে এই নম্বৰটোত প্লিজ মেছেজ কৰিব। আৰু যিখিনি ৰাতিপুৱাৰ পৰা পে'মেণ্ট হৈ গৈছে, অহা যোৱাকালিৰ পৰা যিখিনি পে'মেণ্ট হৈ আছে, আপোনালোকে প্লিজ এবাৰ মেছেজ কৰক, কাৰণ কিছুমান পাৰ্চেল আমাৰ দিবলৈ থাকি গৈছে তাতে যোৱাকালিৰ পৰা। সেইখিনিও আমি চাই মেলি পঠিয়াব লাগিব। এড্ৰেছটো সেতি, কাপোৰযোৰ সেতি ধুনীয়াকৈ দি দিলে হ'ব, চাই দিম। এইযোৰ ল'ব পাৰিব 1750। আৰু এইযোৰো খুবেই ধুনীয়া, ৰেডত বনোৱা হৈছে, একেবাৰে পিয়ৰ ৰেডত খুব ধুনীয়াকৈ বনোৱা হৈছে। এনেকৈ এইযোৰ ল'ব পাৰিব 1750। এইটো হ'ব চাইড পাৰি, খুব ধুনীয়া এইযোৰো, আৰু ধুনীয়াকৈ ৰেডিটোৱে পাব।